নমস্কার এই মুহূর্তত আহি পৰিছে খন্দিয়াৰ কেইটামান বিগ ব্ৰেকিং নিউজ আজি হৈছে 12 মাৰ্চ সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমৰ ভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব দৰ্শকসকল এই মুহূৰ্তত খন্দিয়াৰ কেইটামান বিশেষ খবৰ লৈ আহিছো আৰু সেই খবৰ কেইটা আপোনালোকে জনাটো অতিকৈ গুৰুত্বপূৰ্ণ এই মুহূৰ্তত জনাই আছো সেই গুৰুত্বপূৰ্ণ খবৰটো হলিৰ পিছতে কৃষকৰ একাউণ্টত ক্ষমাবৰ্ধন এই মুহূৰ্তত কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা বিশেষ খবৰটো প্ৰদান কৰা হৈছে ফাকুৱাৰ পিছতে 12 কোটি কৃষকক উপহাৰ দিবলৈ ইতিমধ্যে সাজু হৈছে মোদী চৰকাৰ হোলীৰ পিছতে কৃষকৰ একাউণ্টত সোমাব ধন এই মুহূৰ্তত মোদী চৰকাৰৰ তৰফৰ পৰা সেই ঘোষণা কৰা হৈছে কিয়নো হোলীৰ পিছতে কৃষকৰ একাউণ্টত সোমাব ধন কৃষকৰ একাউণ্টত জমা হ'ব 11 নম্বৰ কিস্তি পি এম কিষাণৰ ধন পি এম কিষাণৰ হিতাধিকাৰীসকলৰ বাবে এই মুহূৰ্তত এটা জৰুৰী খবৰ কিয়নো কৃষকৰ একাউণ্টত জমা হ'ব 11 নম্বৰ কিস্তিৰ ধন 2000 টকাকৈ জমা হ'ব কৃষকৰ একাউণ্টত দৰ্শকসকল এই মুহূৰ্তত সেই ডাঙৰ খবৰটো জনাইছোঁ ধন জমা হোৱাৰ পূৰ্বে আপোনালোকে কৰিবলগীয়া এটা কাম আছে কিয়নো জমা ধন জমা হোৱাৰ পূৰ্বে আপোনালোকে কে ৱাই চিৰ কাম কৰিব লাগিব ঘৰতে বহি আপোনালোকে কেনেকৈ কে ৱাই চি কৰিব আপোনালোকক ষ্টেপ বাই ষ্টেপ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক জনাই আছোঁ 31 মাৰ্চৰ পূৰ্বে আপোনালোকে কে ৱাই চিৰ কাম সম্পন্ন কৰিব লাগিব আৰু এই কে ৱাই চি আপোনালোকে কেনেদৰে কৰিব সেয়া সবিশেষ জনাইছোঁ ইয়াৰ বাবে আপুনি যাব লাগিব পি এম কিষাণ ডট জি অ' ভি ডট ইন এই ৱেবছাইটলৈ আপোনালোকে ভিজিট কৰিব লাগিব পি এম কিষাণ ডট জি অ' ভি ডট ইন এই ৱেবছাইটত আপোনালোকে যেতিয়া ক্লিক কৰিব ক্লিক কৰাৰ পিছত এই ৱেবছাইটটোত কে ৱাই চি নামৰ এটা অপশ্যন আপোনালোকে দেখা পাব এই অপশ্যনত যোৱাৰ পিছত আধাৰ নম্বৰ সন্নিৱিষ্ট কৰি চাৰ্চ নামৰ এটা বুটাম তাত দেখা পাব সেই চাৰ্চ বুটামত আপোনালোকে ক্লিক কৰিব লাগিব আধাৰ নম্বৰ লিংক থকা মোবাইল নম্বৰ সন্নিৱিষ্ট কৰি অ' টি পি সন্নিৱিষ্ট কৰক যিটো আধাৰ কাৰ্ডত আপোনালোকৰ নাম্বাৰ দিয়া আছে সেই নাম্বাৰটো আপোনালোকে তাত এণ্টাৰ কৰিব লাগিব আৰু ইয়াৰ পিছত সেই নিৰ্দিষ্ট মোবাইল নম্বৰত আপোনালোকৰ এটা অ' টি পি যাব বিজেপিৰ জয়ৰ পিছতে কৃষকক উপহাৰ দিবলৈ ইতিমধ্যে সাজু হৈছে কেন্দ্ৰীয় চৰকাৰ আৰু কিয়নো সন্তেক সময়ৰ পূৰ্বে মোদী চৰকাৰৰ তৰফৰ পৰা এই বিশেষ ঘোষণা কৰা হৈছে কিয়নো ফাকুৱাৰ পিছতে 12 কোটি কৃষকক উপহাৰ দিবলৈ ইতিমধ্যে মোদী চৰকাৰ সাজু হৈছে আৰু বিশেষ গুৰুত্বপূৰ্ণ কথাটো হৈছে আপোনালোকে প্ৰথমে কে ৱাই চি কৰিব লাগিব পি এম কিষাণৰ 11 নম্বৰ কিস্তি পাবলৈ হ'লে প্ৰথমতে আপোনালোকে কে ৱাই চি সম্পন্ন কৰিব লাগিব আৰু ঘৰতে বহি আপোনালোকে কেনেকৈ কে ৱাই চি সম্পন্ন কৰিব সেয়াও আপোনালোকক জনাইছোঁ ইতিমধ্যে আপোনালোকে এই বিশেষ ৱেবছাইটটোলৈ মন কৰক ইয়াত পি এম কিষাণ ডট জি অ' ভি ডট ইন এই ৱেবছাইটলৈ ভিজিট কৰি আপোনালোকে ষ্টেপবোৰ ফ'ল' কৰি আপোনালোকে অতি সহজতে আপোনালোকে কে ৱাই চিৰ কাম কৰিব পাৰিব এই মুহূৰ্তত জনাই আছোঁ সন্ধিয়াৰ আন এটা বিশেষ খবৰ প্ৰশ্নকাকতক লৈ চিন্তা কৰিব নালাগে শিক্ষাৰ্থীয়ে এই মুহূৰ্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা সেই বিশেষ জাননী প্ৰেৰণ কৰা হৈছে কিয়নো প্ৰশ্নকাকতক লৈ এতিয়া ছাত্ৰ ছাত্ৰীসকলে শিক্ষাৰ্থীসকলে কোনো ধৰণৰ চিন্তা কৰিব নালাগে কিয়নো মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকাকত বিতৰ্কক লৈ এতিয়া মুখ খুলিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শিক্ষাৰ্থীসকলে চিন্তা কৰিবলগীয়া কথাই নাই কিয়নো এইটো এটা প্ৰশাসনীয় সিদ্ধান্ত 2021 চনৰ চূড়ান্ত পৰীক্ষাৰ প্ৰশ্নকাকতেৰে 2022 বৰ্ষৰ 15 তাৰিখৰ পৰা হ'বলগীয়া চূড়ান্ত পৰীক্ষা অনুষ্ঠিত কৰাৰ নিৰ্দেশনা দিয়া হৈছে আৰু এই গুৰুত্বপূৰ্ণ সিদ্ধান্তটো প্ৰশাসনীয় সিদ্ধান্ত বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা কোৱা হৈছে 2021ৰ মেট্ৰিকৰ প্ৰশ্নকাকত সংৰক্ষণ কৰি ৰাখিছে কতো লীক হোৱা নাই এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাইজৰ টকা কিমান অপব্যয় হ'ব ৰাইজৰ টকা কিমান অপব্যয় কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা এই মুহূৰ্তত সেইধৰণে কোৱা হৈছে আৰু মুখ্যমন্ত্ৰীয়ে কৈছে ৰাইজৰ টকা কিমান অপব্যয় কৰিব সেইকাৰণে 2021 বৰ্ষৰ প্ৰশ্নকাকতৰে এইবাৰ 2022 বৰ্ষৰ 15 তাৰিখৰ পৰা চূড়ান্ত পৰীক্ষা হ'বলগীয়া চূড়ান্ত পৰীক্ষাত 21ৰ প্ৰশ্নকাকতেৰে অনুষ্ঠিত কৰা হ'ব 21 চনৰ প্ৰশ্নকাকত প্ৰস্তুত কৰোঁতে 10 কোটি টকা ব্যয় হৈছে এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টকা পইচা দুবাৰকৈ খৰচ কৰাৰ কি অৰ্থ আছে এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকাকতক লৈ এতিয়া মুখ খুলিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তত জনাই আছোঁ সন্ধিয়াৰ বেলেগ খবৰ এটা
আকৌ করোনাৰ আতংক মহামারী কোভিড 19ৰ ভয়ংকৰ আক্ৰমণ আকৌ আৰম্ভ হৈছে চীন দেশৰ পৰা আৰম্ভ হৈছিল করোনাৰ প্ৰথম সংক্ৰমণ চীনত চেংচুন মহানগৰত ইতিমধ্যে সম্পূৰ্ণ লকডাউন দিয়া হৈছে এই মুহূৰ্তত সেই বিগ ব্ৰেকিং জনাই আছো চীনত পুনৰ মহামারী করোনাৰ আতংক দেখা গৈছে আৰু বিশেষ খবৰ আহি পৰিছে চীনত বৰ্তমানে ধাৰাবাহিকভাৱে আক্ৰমণ চলাই গৈছে মহামারী করোনাই আৰু পুনৰ আৰম্ভ হৈছে করোনাৰ আতংক চীনৰ চেংচুন মহানগৰত লকডাউন ঘোষণা কৰা হৈছে প্ৰায় 9 মিলিয়ন লোকে বসবাস কৰে চীনৰ চেংচুন মহানগৰত অঞ্চলটোত বসবাস কৰা সকলোকে ঘৰত থকাৰ আহ্বান জনাইছে চীনৰ চৰকাৰে চীনত পুনৰ মহামাৰী করোনাৰ আক্ৰমণ দেখা পোৱা গৈছে চীনৰ চেংচুন মহানগৰত সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে দৰ্শকসকল এয়াই আছিল আজিৰ সন্ধিয়াৰ কেইটামান বিশেষ গুৰুত্বপূৰ্ণ খবৰ আৰু এনেধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটা লাইক কৰিবলৈ নাপাহৰিব